ছাব্বিশলৈ একেলগে থকাৰ শপত লোৱা বিৰোধী ঐক্যত পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত আহিছে বিভ্ৰান্তি। বিৰোধীৰ মূল দল কংগ্ৰেছ আৰু আপৰ দুই মেৰুত স্থিতি। পঞ্চায়ত জিলা পৰ্যায়তহে মিত্ৰতা কৰিব কংগ্ৰেছে, বিপৰীতে আপে পঞ্চায়তত নিজাববীয়াকৈ দিব প্ৰাৰ্থী। এনেও পঞ্চায়ত নিৰ্বাচনত ৱাৰ্ডৰ যি নিৰ্বাচন হ'ব, এই নিৰ্বাচনবিলাকততো হেৰি নাথাকিব, চিম্বল নাথাকিব, কিন্তু চিম্বল নাথাকিব, গতিকে সিমান এটা কথা নাই। গতিকে আমি এই নিৰ্বাচনটো আমি অকলে খেলিম বুলি ভাবিছোঁ। যে পঞ্চায়ত নিৰ্বাচন যিকোনো এটা দলে আন এটাৰ লগত যদি বুজাবুজি কৰিব বিচাৰে, ৰাজ্যিক ভিত্তিত এইটো সম্ভৱ নহয়। কেলে এটা বিধানসভা সমষ্টিত যদি ২০খন পঞ্চায়ত থাকে, তেতিয়াহ'লে আপুনি ২০০জন ৱাৰ্ড মেম্বাৰক ইলেকশ্যন খেলাব লাগিব। এখন জিলাৰ ২০০০জন ৱাৰ্ড মেম্বাৰ বাছনি প্ৰক্ৰিয়াটো গুৱাহাটীত বহি পেলাই কৰাটো সম্ভৱ নহয়। পিছে বিৰোধীৰ এই দুই দলৰ মন্তব্যৰ বিপৰীতে পূৰ্বৰ স্থিতি জাতীয় পৰিষদত। এটা পদত হ'ব এগৰাকী প্ৰাৰ্থী। পঞ্চায়তৰ সমান্তৰালকৈ উপ নিৰ্বাচনতো একেই সিদ্ধান্ত লুৰি জ্যোতি গগৈ। আগৰ পৰা কৈ আহিছোঁ যে আমি পঞ্চায়ত নিৰ্বাচন একেলগে খেলিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিব লাগিব। গোটেই ৫খন আসনৰ উপ নিৰ্বাচন হ'ব আৰু সকলোতে আগৰ পূৰ্বৰ নিৰ্ধাৰিত যিটো আমাৰ যিটো সূত্ৰ, বিৰোধী শক্তিৰ উমৈহতীয়া প্ৰাৰ্থী, এইটো এতিয়াও অক্ষত ৰাখিব লাগে। লোকসভাত সমগ্ৰ অসমৰ ৰাইজে যেনেধৰণে মতদান কৰিলে, গতিকে উপ নিৰ্বাচনতো বিজেপি নিশ্চয়কৈ হলঠেকত পৰিব আৰু বিজেপি এই ক্ষেত্ৰত আমাৰ ৰণকৌশল সঠিক আৰু শুদ্ধ হ'লে আমি এটা শক্তিশালীভাৱে এটা আমি তেওঁলোকক প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সক্ষম হ'ব পাৰিম। ইফালে নিৰ্বাচনৰ প্ৰাক্ষণত গৌৰৱ, অখিল, লুৰিণ তিনি গগৈক লৈ চলা চৰ্চা প্ৰসংগত লুৰিণ জ্যোতি গগৈৰ প্ৰতিক্ৰিয়া, গগৈ কেন্দ্ৰিক ৰাজনীতিত মই বিশ্বাস নকৰোঁ। তিনি গগৈ বুলি কথা নাই, সকলো একেলগে লগত লৈ আগুৱাই যাব লাগিব। আমাৰ গগৈ কেন্দ্ৰিক ৰাজনীতিত মই নিজে ব্যক্তিগতভাৱে বিশ্বাস নকৰোঁ। আৰু থ্ৰী জি শত্ৰুপক্ষই পৰিকল্পিতভাৱে এটা দিয়া সংকীৰ্ণ চিন্তা। আমাৰ ইয়াত সকলো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোক, অকল গগৈয়ে কিয়, শইকীয়া, বৰা, বুঢ়াগোহাঁই, কলিতা, বৰঠাকুৰ সকলো থাকিব ইয়াত, কুৰ্মী থাকিব ইয়াত, আলি থাকিব ইয়াত, শাহ থাকিব, ৰয় থাকিব, সকলো থাকিব। গতিকে আমি সকলোৰে সমমৰ্যাদাৰে যাতে একেলগে যুঁজিব পাৰোঁ, এনেকুৱা ধৰণৰ গগৈ কেন্দ্ৰিক ৰাজনীতি বা আহোম কেন্দ্ৰিক ৰাজনীতিৰ প্ৰাসংগিকতা, যুক্তিযুক্ততা নাই। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ ১৮, অসম নৰ্থ ইষ্ট।